নমস্কাৰ, আপুনি চাই আছে দ্রুত সংবাদ। মই জয়ন্ত মাধৱ গোস্বামী। অবশেষত যবনিকা পৰিল এক ৰহস্য ঘন নাটকৰ। ঢকুৱাখনাৰ মুণ্ডহীন মৃতদেহৰ ৰহস্য ফাদিল। মুণ্ডহীন মৃতদেহটো সুনীল গগৈ নহয়, মৃতদেহটো ৰাজমিস্ত্ৰী জাহাংগীৰ হুছেইনৰ বুলি নিশ্চিত। জাহাংগীৰৰ ভাতৃৰ সৈতে মিলিছে মৃতদেহৰ DNA। ধুবুৰীত ঘৰ মৃত জাহাংগীৰ হুছেইনৰ। ঠিকাদাৰ সুনীল গগৈৰ অধীনত জলজীৱন আঁচনিৰ ৰাজমিস্ত্ৰীৰ কাম কৰিছিল জাহাংগীৰে। সুনীল গগৈৰ পৰা 5 লাখ টকা পাবলৈ আছিল বুলি দাবী জাহাংগীৰৰ পত্নীৰ। আনকি নিৰ্বাচন আৰু ঈদতো জাহাংগীৰক ঘৰলৈ যাবলৈ দিয়া নাছিল সুনীল গগৈয়ে। ইফালে সুনীল গগৈৰ পত্নীয়ে মিথ্যাচাৰৰ আশ্ৰয় লোৱাৰ লগতে এক নাটক ৰচনা কৰিছিল বুলি তাৎপৰ্যপূৰ্ণ মন্তব্য কৰে আৰক্ষী অধীক্ষকগৰাকীয়ে। আৰক্ষী অধীক্ষকৰ সংবাদমেলত এক ৰহস্য ফাদিল হ'ল যদিও আন এক গভীৰ ৰহস্যৰ মাজত সোমাই পৰিল সুনীল গগৈ আৰু তেওঁৰ পত্নী। মুণ্ডহীন মৃতদেহটো জাহাংগীৰৰ বুলি প্ৰমাণিত হোৱাৰ পিছত প্ৰশ্ন উঠিছে, ক'ত গ'ল সুনীল গগৈ? কোনে হত্যা কৰিলে জাহাংগীৰক? সুনীল গগৈ জীৱিত আছে নে আত্মগোপন কৰি আছে? ৰহস্য উদ্ঘাটনৰ বাবে আৰক্ষী আৰম্ভ কৰিব আন এক নতুন তদন্ত। এই ঘটনাৰ কিছুদিন পূৰ্বে গোপনে নতুন নম্বৰ লৈছিল সুনীলে। নতুনকৈ কৰিছিল জীৱন বীমা, মৃত্যুৰ নাটক ৰচি জীৱন বীমাৰ 41 লাখ টকা উলিওৱাৰ কৌশল ৰচনা কৰিছিল নেকি সুনীলে? পত্নীৰ সহযোগত কৰিছিল নেকি সেই পৰিকল্পনা? এনেবোৰ প্ৰশ্নৰে এতিয়া চৰ্চা। পত্নীৰ মৃত্যুৰ কেইমুহূৰ্তমানৰ পিছতে গৃহ সচিবৰ আত্মহত্যা। নেমকেয়াৰ হাস্পতালত আত্মহত্যা শিলাদিত্য চেতিয়াৰ। পত্নীৰ মৃতদেহৰ কাষত আত্মহত্যা গৃহ সচিব শিলাদিত্য চেতিয়াৰ। ICUতে মূৰত গুলিয়াই চেতিয়াৰ আত্মহনন। চিকিৎসাধীন অৱস্থাত মঙলবাৰে মৃত্যু হৈছিল চেতিয়াৰ পত্নীৰ। দীৰ্ঘদিন ধৰি কৰ্কট ৰোগত আক্ৰান্ত হৈ আছিল চেতিয়াৰ পত্নী। বিয়লি 4:32 আত্মহত্যা কৰে শিলাদিত্য চেতিয়াই। ছাৰ্ভিচ পিষ্টলেৰে মূৰত গুলিয়াই চৰমপন্থা বাছি ল'লে IPS বিষয়াগৰাকী। পত্নীৰ অসুস্থতাৰ বাবে দীঘলীয়া ছুটীত আছিল চেতিয়া। সন্তানহীন আছিল প্ৰয়াত চেতিয়া দম্পতী। তিনিচুকীয়া, নলবাৰী, বৰপেটা, গোলাঘাট আৰক্ষী অধীক্ষক আছিল চেতিয়া। প্ৰাক্তন DIG প্ৰয়াত প্ৰমোদ চেতিয়াৰ পুত্ৰ আছিল শিলাদিত্য। 2005 চনত ইংৰাজীৰ প্ৰবক্তা আছিল চেতিয়া। 2009 চনৰ বেটছৰ IPS আছিল শিলাদিত্য চেতিয়া। কেইবাখনো জিলাৰ SPৰ দায়িত্বটো আছিল শিলাদিত্য চেতিয়া। 4th APBNৰো কমাণ্ডেণ্ট আছিল। DIG হৈ থাকোঁতে গৃহ সচিব হিচাপে বদলি হৈছিল। ধাৰাসাৰ বৰষুণ বানৰ মাজতে কৰিমগঞ্জত ভয়ংকৰ ভূমিস্খলন। খহিপৰা মাটিত সোমাই বদৰপুৰত একেটা পৰিয়ালৰ শিশুসহ 5 লোকৰ মৃত্যু। বদৰপুৰৰ বেণ্ডাৰগোল অঞ্চলৰ তাজুৰতল গাঁৱত এই দুৰ্ঘটনা। ঘটনাস্থলীত উপস্থিত বদৰপুৰ আৰক্ষী, SDRF বাহিনী। ধাৰাসাৰ বৰষুণৰ ফলত মহানগৰীৰ বিভিন্ন প্ৰান্তত কৃত্ৰিম বান। কৃত্ৰিম বানৰ কবলত জোনাৰিঙ্গী ৰোড, পাঞ্জাবাৰী, নবীন নগৰ, অনিল নগৰ, ৰুক্মিণী নগৰ বিদ্যালয়লৈ যোৱাৰ সময়ত অসুবিধাত ভুগিছে ভিন্ন প্ৰান্তৰ শিক্ষাৰ্থী। অসম মন্ত্ৰীসভাৰ দপ্তৰৰ সাল সলনি। স্বাস্থ্যমন্ত্ৰী কেশৱ মহন্তৰ দপ্তৰ সলনি। কেশৱ মহন্তক পৰিবহণ বিভাগৰ দায়িত্ব, মীন আবকাৰী বিভাগ, প্ৰযুক্তি বিজ্ঞান বিভাগৰো দায়িত্ব অৰ্পণ কৰা হৈছে। লগতে তথ্য প্ৰযুক্তি, জলবায়ু পৰিৱৰ্তনৰো দায়িত্ব দিয়া হৈছে কেশৱ মহন্তক। ইফালে স্বাস্থ্য বিভাগ নিজৰ হাতলৈ নিলে মুখ্যমন্ত্ৰীয়ে। বিধেয়ক পদ ত্যাগ কৰি আৱেগিক হৈ উঠিল বিজেপিৰ জ্যেষ্ঠ নেতা ৰঞ্জিত দত্ত। মঙলবাৰে বিধানসভাৰ কৰ্তৃপক্ষৰ হাতত অৰ্পণ কৰিলে পদত্যাগ পত্ৰ। শোণিতপুৰ লোকসভা সমষ্টিৰ সাংসদ হিচাপে নিৰ্বাচিত হৈছে ৰঞ্জিত দত্ত। ভৱিষ্যতে বিহালীত উপ নিৰ্বাচনত তেওঁৰ দৰে এগৰাকী বিধায়ক লাগে বুলি ক'লে সাংসদ ৰঞ্জিত দত্ত। লগতে বিহালীত উপ নিৰ্বাচনত পল্লৱভূষণ দাস প্ৰাৰ্থী হ'ব নে নহয় সেয়া দল আৰু নেতৃত্বই সিদ্ধান্ত ল'ব বুলিও কয় সাংসদগৰাকীয়ে। উপ নিৰ্বাচনত প্ৰতিদ্বন্দ্বিতা কৰিব ভূপেন বৰাই। বিহালী সমষ্টিৰ কংগ্ৰেছৰ প্ৰাৰ্থী হ'ব ভূপেন বৰা। দলে সেউজ সংকেত দিলেই নিৰ্বাচন খেলিব বৰাই। ৰঞ্জিত দত্ত সাংসদ হোৱাৰ পিছতে খালী হৈছে বিহালী বিধানসভা সমষ্টি। মীৰা বৰঠাকুৰৰ বিৰুদ্ধে অনুশাসনমূলক ব্যৱস্থা ল'ব প্ৰদেশ কংগ্ৰেছে। দলৰ অনুশাসন ভংগ কৰাৰ বাবে মীৰা বৰঠাকুৰৰ বিৰুদ্ধে কঠোৰ পদক্ষেপ ল'ব বুলি কয় APCCৰ সভাপতি ভূপেন কুমাৰ বৰাই। দলৰ ভিতৰৰ কথা বাহিৰত প্ৰকাশ কৰিলে নেতৃত্ব হাত সাবটি বহি নাথাকে বুলি হুংকাৰ ভূপেন বৰাৰ। ৰকিবুল হুছেইন সাংসদ নিৰ্বাচিত হোৱাৰ পিছতে সম্প্ৰতি বিধায়ক শূন্য হৈ পৰিছে চামগুৰি সমষ্টি। বিধায়ক শূন্য চামগুৰিত এতিয়া ৰাইজৰ শাসক পক্ষই শোষণ কৰাৰ অভিযোগ প্ৰাক্তন বিধায়ক ৰকিবুল হুছেইনৰ। শাসক পক্ষৰ একাংশৰ ছত্ৰছায়াত চামগুৰিত ড্ৰাগছ আৰু মদৰ প্ৰকোপ বৃদ্ধি হোৱাৰ অভিযোগ আনিলে প্ৰাক্তন বিধায়কগৰাকীয়ে। চামগুৰি সমষ্টিত উপ নিৰ্বাচনৰ কুচকাৱাজ চলাৰ সময়তে সাংসদ ৰকিবুলে নিজৰ পুত্ৰ তানজিল হুছেইনক টিকটৰ দাবীদাৰ কৰি সমষ্টিটোত পৰিয়ালকেন্দ্ৰিক ৰাজনীতি চলোৱাৰ অভিযোগ উত্থাপন হৈছে। কিন্তু ৰকিবুলৰ প্ৰত্যুত্তৰ, মোৰ ল'ৰাই NSY কৰি ঘূৰি ফুৰিছে। ৰাইজে চামগুৰি টিকট দিব বিচাৰিলে সেয়া পৰিয়ালকেন্দ্ৰিক ৰাজনীতি হোৱাৰ প্ৰশ্নই নুঠে।
এনআরসি সম্পর্কত প্রধানমন্ত্রী নরেন্দ্র মোদীলে পত্র এনআরসির প্রাক্তন সমন্বয়ক হিতেশ দেব শর্মার অবৈধ অনুপ্রবেশকারী জ্বলন্ত সমস্যা সন্দর্ভত ব্যাখ্যা আগবায় উল্লেখ করে যে এনআরসির প্রচলনে এই সমস্যা সমাধান আনব বলে বহুতেই আশা করেছিল, কিন্তু মূরকত এই সমগ্র প্রক্রিয়াটে মুখ থেকেচা খুব বলে আক্ষেপ প্রকাশ করে শর্মায়। এনআরসি উন্নীতকরণ প্রক্রিয়ার প্রথমজন রাজ্যিক সমন্বয়ক প্রতিঘা জেলার কার্যকালত হওয়া খেলিমেলির বাবে এনআরসি উন্নীতকরণ প্রক্রিয়াট বিপথে পরিচালিত হল। এনআরসি উন্নীতকরণ প্রক্রিয়া সম্পূর্ণ নহতে ডেপুটেশনত প্রতিঘা জেলাক ভূপাল যার পাছত শর্মায় রাজ্যিক সমন্বয়কর পদত অধিষ্ঠিত হয়েছে। প্রধানমন্ত্রী দিয়া পত্রখনত শর্মায় উল্লেখ করে যে একমাত্র হাজেলার আমূলত হওয়া খেলিমেলির বাবেই লাখ লাখ সন্দেহজনক নাগরিকর নাম এনআরসিত অন্তর্ভুক্ত করা হয়েছিল। ইয়ার বিপরীতে বহু থলুয়া লোকর নাম অন্তর্ভুক্ত হওয়া নাছিল এনআরসিত। লগতে হাজেলার আমূলত চূড়ান্তভাবে বিত্তীয় খেলিমেলি হওয়ার কথাও উল্লেখ করে প্রধানমন্ত্রী লিখা পত্রখনত। বছরটোৰ দ্বিতীয় বানপানীৰ কবলত পৰিল করিমগঞ্জ জিলা। জিলাখনৰ তিনিখন নৈ কুশিয়ারা, লংগাই আৰু সিংলাই জলস্তৰ ভয়ংকৰভাৱে বৃদ্ধি পাইছে। বিশেষকৈ লংগাই নৈ বাঢ়নী পানীয়ে জিলাখনৰ বহু অঞ্চল প্লাবিত কৰিছে। নেৰানেপেৰাকৈ হোৱা বৰষুণত মেঘালয়ৰ পৰা নামি অহা পানীয়ে গোৱালপাৰাৰ প্ৰতিখন নৈ উপনৈ উফন্দি উঠিছে। দুধনৈত নৈত হঠাৎ বৃদ্ধি পাইছে জলস্তৰ। নৈত পানীৰ পৰিমাণ বৃদ্ধি পোৱাত শংকিত হৈ পৰিছে নৈপৰীয়া ৰাইজ। ধাৰাষাৰ বৰষুণৰ ফলত উত্তৰ গুৱাহাটীত কৃত্ৰিম বানে লৈছে ভয়াবহ ৰূপ। নগৰৰ অধিকাংশ পথ পানীত ডুব যোৱাৰ লগতে আৱাসিক অঞ্চলত জলমগ্ন হৈছে। বিগত কেইবাদিনো বহু পৰিয়াল পানীৰ মাজতে আবদ্ধ হৈ আছে। নেৰানেপেৰা বৰষুণৰ বাবে নিশাৰে পৰা ন ন অঞ্চল পানীত বুৰ গৈছে। গহপুৰতো বানৰ তাণ্ডৱ। মধ্য চট্টঙৰ বাঢ়নী পানীয়ে উটুৱাই নিলে পকী দলং। বাঢ়নী পানীত জলমগ্ন গহপুৰ নগৰৰ এক নম্বৰ ৱাৰ্ড। অঞ্চলবাসীক সতৰ্কবাণী আৰক্ষী প্ৰশাসনৰ। গহপুৰৰ বান পৰিস্থিতি পৰিদৰ্শন কৰিলে বিশ্বনাথৰ উপায়ুক্ত ডক্টৰ নেহা যাদৱে। প্ৰাকৃতিক দুৰ্যোগত হোৱা সকলো ধৰণৰ পৰিস্থিতিৰ লগত মোকাবিলা কৰিবলৈ সাজু প্ৰশাসন। বানপীড়িত এলেকাত ৰিলিফ দিয়াৰ ব্যৱস্থাৰ আশ্বাস জিলা আয়ুক্তৰ। দ্বিতীয়টো বানৰ কবলত কামপুৰৰ বিভিন্ন অঞ্চল। নেৰানেপেৰা বৰষুণ আৰু খাণ্ডং জলবিদ্যুৎ প্ৰকল্পৰ পানী এৰি দিয়াৰ ফলত এটা মাহত দুবাৰকৈ কামপুৰ ৰাজহ চক্ৰৰ দহখনৰো অধিক গাঁও বানৰ কবলত পৰিছে। চাংচুকী, বকুলগুৰি আৰু পতিয়াপামত ভগ্ন মথাউৰিৰে পানী সোমাই প্লাবিত কৰিছে বৃহত্তৰ অঞ্চলটোৰ কেইবাখনো গাঁও। কামপুৰ যমুনামুখ চাংচুকী কাৰ্বি আংলং সংযোগী পথৰ ওপৰেদি পানী বাগৰাৰ ফলত যাতায়াত ব্যাহত হৈ পৰিছে। অৱশ্যে কোনো কোনো অঞ্চলত বান কিছু কমিছে যদিও বহু অঞ্চলত এতিয়াও কমা নাই বান, যাৰ ফলস্বৰূপে বহু পৰিয়ালে বৰ্তমান বাসগৃহত পানী সোমোৱাৰ বাবে নিৰাপদ স্থানলৈ গতি কৰিছে। আনহাতে খৰালিত শুই বহি কটোৱা জলসম্পদ বিভাগে মথাউৰি নিৰ্মাণৰ কাম সোমবাৰে কামপুৰৰ চাংচকীত শুভাৰম্ভ কৰে। বানৰ মাজত জলসম্পদ বিভাগে কেনেদৰে মথাউৰি নিৰ্মাণ কৰিব তাক লৈ প্ৰশ্ন উত্থাপন কৰিছে ৰাইজে। ৰাজ্যত হৈ থকা নেৰানেপেৰা বৰষুণৰ ফলত ঠায়ে ঠায়ে সৃষ্টি হৈছে বান। তাৰ মাজতে গাভৰু নৈৰ প্ৰবল ঢলে গড়মূৰত ছিঙিলে কৃষি বান্ধ। বান্ধটো ছিগাৰ ফলত লখিমপুৰৰ লালুকত দহখনতকৈ অধিক গাঁও জলমগ্ন হৈছে। শোণিতপুৰৰ বৰচলাৰ ধীৰামুখত হাহাকাৰ পৰিস্থিতি। ফেনে ফুটুকাৰে উফন্দি উঠিছে ধীৰাই নৈ। ধীৰাই নৈৰ বাঢ়নী পানীয়ে কেইবাটাও পৰিয়ালৰ বাসগৃহ নিলে উটুৱাই, লগতে এটা পথো নিশ্চিহ্ন কৰে বাঢ়নী পানীয়ে। লগতে খহনীয়াৰ ভয়ংকৰ ৰূপত দিগ বিদিগ হেৰুৱাইছে নৈ পৰিয়াল লোকসকলে। ধাৰাষাৰ বৰষুণৰ মাজতে উত্তৰ গুৱাহাটীৰ বিভিন্ন প্ৰান্তত ভূমিস্খলন। শ্ৰী শ্ৰী অশ্বক্লান্ত দেৱালয়ত খহি পৰিল পাহাৰৰ প্ৰকাণ্ড শিল। অশ্বক্লান্ত দেৱালয়ৰ কূৰ্ম জনাৰ্দন মন্দিৰৰ কাষতে সংঘটিত হয় এই ভয়ংকৰ ঘটনা। উত্তৰ গুৱাহাটীৰ অশ্বক্লান্ত দেৱালয়ৰ কাষৰ জতাধৰ পাহাৰতো ভূমিস্খলন। ভূমিস্খলনত তিনিটা পৰিয়ালৰ ঘৰৰ ক্ষতি সাধন। কথম্পি ৰক্ষা পৰিল তিনিটা পৰিয়ালৰ লোকসকল। নেৰানেপেৰাকৈ হোৱা বৰষুণৰ ফলত বিধ্বস্ত হৈ পৰিছে শিৱসাগৰৰ 37 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথ। শিৱসাগৰৰ ভটীয়াপাৰ, ৰূপহীমুখ, চাউলকৰা, ডিমৌত মৰণফাণ্ডলৈ পৰিণত হৈছে ৰাষ্ট্ৰীয় ঘাইপথ। ঠায়ে ঠায়ে দ গাঁত হৈ থকাৰ বাবে পথটোত বৰষুণৰ পানী জমা হোৱাত অধিক বিপদজনক হৈ পৰিছে যাতায়াত। মানকাছৰত কৃত্ৰিম বানৰ সংহাৰী ৰূপ। নেৰানেপেৰাকৈ হোৱা বৰষুণৰ ফলত দক্ষিণ শালমৰা মানকাছৰ জিলাৰ বাট পথ বুৰ গৈছে বানত। মানুল্লাপাৰা অঞ্চলত বহু লোকৰ ঘৰ দুৱাৰ বুৰ গৈছে বানত। বিগত কেইবাদিন ধৰি নেৰানেপেৰা বৰষুণৰ ফলত অৰুণাচলত ঠায়ে ঠায়ে সংঘটিত হৈছে ভূমিস্খলন। ভূমিস্খলনৰ ফলত ব্যাহত হৈছে অৰুণাচলৰ 415 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথৰ বান্দৰেৱা নিৰ্জুলিৰ যোগাযোগ ব্যৱস্থা।
ভূমিস্খলনত অরুণাচলের 415 নম্বর রাষ্ট্রীয় ঘাইপথ চোৱাৰ এটা বৃহৎ অংশৰ ক্ষতি সাধন হৈ তীব্র যানজটৰ সৃষ্টি হৈছে। এই পথছোৱাদি যান বাহন চলাচল বন্ধ হৈ পৰাত জনজীৱনত ব্যাপক প্ৰভাৱ পৰিছে। ইফালে মটৰচাইকেল আৰোহীসকলক বিকল্প পথেৰে সাৱধানতা অৱলম্বন কৰি অহা যোৱা কৰিবলৈ নিৰ্দেশ দিছে প্ৰশাসনে। বৰষুণৰ ফলত অৰুণাচলৰ চিপুটা দৈমুখ পথত আবদ্ধ হৈ পৰে শ শ বাহন। ভাৰতীয় বতৰ বিজ্ঞান কেন্দ্ৰই 17 জুনৰ পৰা ৰাজ্যখনত ৰেড এলাৰ্ট জাৰি কৰি প্ৰচণ্ড বৰষুণৰ সতৰ্কবাণী কৰিছে। সেই অনুসৰিয়ে এতিয়া ৰাজ্যখনত ঠায়ে ঠায়ে নেনেনেপৰা বৰষুণৰ ফলত ব্যাহত হৈ পৰিছে জনজীৱন। অবশেষত ছিকিমত আবদ্ধ হৈ থকা 1200 পৰ্যটকৰ চৌষষ্ঠিগৰাকীক উদ্ধাৰ কৰিবলৈ সক্ষম হয়। খৰস্ৰোতা তিষ্টা নৈৰ ওপৰত থকা ভগ্ন দলংখন মেৰামতি কৰাৰ পাছতে যোগাযোগ ব্যৱস্থা কিছু উন্নত হৈছে। চুংথাং আৰু মংগনৰ মাজত পথ সংযোগ বৰ্তমান স্থাপন হৈছে। ছিকিমত হেলিকপ্টাৰেৰে উদ্ধাৰ অভিযান ব্যৰ্থ হোৱাৰ পাছত পথেৰেই পৰ্যটকসকলক উদ্ধাৰ কৰিছে প্ৰশাসনে। দ্ৰুতগতিত চলি আছে উদ্ধাৰ অভিযান। প্ৰতিকূল বতৰৰ বাবে উদ্ধাৰ অভিযানত কিছু ব্যাঘাত জন্মিছে যদিও তিস্তা নৈ দলঙেৰে অব্যাহত আছে পৰ্যটকৰ উদ্ধাৰ অভিযান। ছিকিমত SDRF, NDRF আৰু সেনাৰ উদ্ধাৰকাৰী দলে নিৰন্তৰ কাম কৰি আছে পৰ্যটকসকলক উদ্ধাৰৰ বাবে। উদ্ধাৰ অভিযানত সহযোগ কৰিছে বৰ্ডাৰ ৰোডছ অৰ্গেনাইজেশ্যনেও। 12 আৰু 13 জুনত হোৱা ধাৰাসাৰ বৰষুণৰ পাছতে ছিকিমত ভয়ংকৰ ভূমিস্খলন আৰু বানে প্ৰলয়ৰ সৃষ্টি কৰিছে। ছিকিমৰ একাধিক পথ তিস্তা নৈৰ পানী ঢলে উটুৱাই নিছে। ভূমিস্খলনতো বহুকেইটা পথ আবদ্ধ হৈ আছে। আটাইতকৈ বেছিকৈ ক্ষতিগ্ৰস্ত হৈছে ছিকিমৰ মংগান জিলা। বেছিভাগ অঞ্চলত বহিৰ্বিশ্বৰ সৈতে সংযোগ প্ৰায় বিচ্ছিন্ন। ফলত লাচুং চহৰত আবদ্ধ হৈ পৰিছিল প্ৰায় 1200 পৰ্যটক। ইয়াৰ ভিতৰত আছিল 15 গৰাকী বিদেশী পৰ্যটক। 11 জুনত সংঘটিত ডিফুৰ কুকুৰী টিচপীৰ হত্যাকাণ্ডৰ নতুন পাক। পিতৃৰ পৰকীয়া প্ৰেমৰ বাবে পুত্ৰই হত্যা কৰিছিল কুকুৰী টিচপীক। আৰক্ষীৰ তদন্তত পোহৰলৈ আহিছে চাঞ্চল্যকৰ তথ্য। মুকৰাং তেৰাং নামৰ যুৱকজনৰ পিতৃ হৰসিং তেৰাঙৰে প্ৰেমৰ সম্পৰ্ক আছিল কুকুৰী টিচপীৰ। প্ৰায় 3 বছৰ ধৰি প্ৰেমৰ সম্পৰ্ক ৰক্ষা কৰি আহিছিল মুকৰাং তেৰাঙৰ পিতৃয়ে। মুকৰাঙৰ স্বীকাৰোক্তি অনুসৰি কুকুৰী টিচপীক ঘৰ নিৰ্মাণ কৰি দিছিল মুকৰাঙৰ পিতৃ হৰসিং তেৰাঙে। কুকুৰী আৰু হৰসিঙৰ প্ৰেমৰ কথা জানিছিল কুকুৰীৰ ভগ্নীয়েও। দেউতাকৰ অবৈধ প্ৰেম সহ্য কৰিব পৰা নাছিল মুকৰাঙে, যাৰ পৰিণতিত হত্যা কৰিছিল কুকুৰী টিচপীক। কুকুৰী টিচপীৰ হত্যাত মুকৰাঙক সহযোগ কৰিছিল ৰাংচিনা ৰম্পী, প্ৰবীণ ৰম্পী নামৰ লোক দুজনে। হত্যাকাণ্ডত সহযোগ কৰা প্ৰবীণ ৰম্পী আছিল প্ৰাক্তন বিদ্ৰোহী সংগঠন KPLTRৰ সদস্য। ডিমাপুৰৰ পৰা 50,000 টকাত ক্ৰয় কৰি আনিছিল 7.65 পিষ্টল আৰু সেই পিষ্টলেৰে হত্যা কৰা হৈছিল কুকুৰী টিচপীক। হত্যাকাণ্ডৰ দিনা মুকৰাং তেৰাঙৰ বন্ধুৰ সৈতে 4 জনে বাহৰ পাতিছিল ডিফুৰ কামাখ্যা হোটেলৰ কোঠাত। কুকুৰী টিচপীক হত্যাৰ পাছত মাটিপুঙৰ দলদলি ধনচিৰি পথত 7.65 পিষ্টলটো কলপাতেৰে মেৰিয়াই লুকুৱাই থৈছে। 11 জুনৰ নিশা হত্যাৰ পাছতে পলাতক আছিল কুকুৰীৰ 5 জনীয়া হত্যাকাৰীৰ দল। তদন্তৰ মাজতে আৰক্ষীয়ে 14 জুনত আটক কৰিছিল মুকৰাং আৰু ৰাংচিনাক। তিনিচুকীয়াৰ ছাত্ৰ ফাইজান আহমেদৰ মৃত্যুক লৈ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ পত্ৰ। পশ্চিমবংগৰ মুখ্যমন্ত্ৰী মমতা বেনাৰ্জীলৈ চিঠিৰ প্ৰথমতেই মমতা বেনাৰ্জীক সম্বোধন কৰিলে আদৰণীয় দিদি বুলি। শেহতীয়াকৈ IIT খড়গপুৰৰ হোষ্টেলত মৃত্যু হোৱা তিনিচুকীয়াৰ ফাইজান আহমেদৰ মৃত্যুৰ ফৰেঞ্চিক ৰিপৰ্টে লগাইছে তোলপাৰ। মেধাবী ছাত্ৰ ফাইজানক পৰিকল্পিতভাৱে গুলিয়াই আৰু ডিঙিত আঘাত কৰি হত্যা কৰা হৈছিল। এই সম্পৰ্কত মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই CBI তদন্তৰ দাবী জনাইছে পশ্চিমবংগৰ মুখ্যমন্ত্ৰী মমতা বেনাৰ্জীক। মেধাৱী ছাত্ৰজনৰ হত্যাকাণ্ডত জড়িত দোষীক কঠোৰ শাস্তিৰ পোষকতা কৰি CBIৰ দ্বাৰা স্বচ্ছ আৰু নিকা তদন্তৰ বাবে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই পত্ৰযোগে অনুৰোধ জনাইছে। মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই 17 জুনত প্ৰেৰণ কৰে এই পত্ৰখন। শেহতীয়াকৈ তিনিচুকীয়া মেধাৱী ছাত্ৰ ফাইজান আহমেদৰ মৃত্যুৰ ৰহস্য ফাদিল হৈছে। আত্মহত্যা নহয়, নিৰ্মমভাৱে হত্যা কৰা হৈছিল মেধাৱী ছাত্ৰ ফাইজান আহমেদক। দ্বিতীয়বাৰৰ মৰণোত্তৰ পৰীক্ষাত পোহৰলৈ আহিছিল ফাইজানক হত্যা কৰাৰ কথা। ফাইজান নামৰ ছাত্ৰজনৰ মূৰত চোকা অস্ত্ৰৰ আঘাত থকাৰ লগতে ডিঙিৰ অংশত ছুৰীৰে আঘাত কৰিছিল। চাঞ্চল্যকৰ খবৰটো হৈছে যে পিছফালৰ পৰা ডিঙিত গুলীচালনা কৰা হৈছিল ফাইজানক। 2022 চনৰ 14 অক্টোবৰত হোষ্টেলৰ কোঠাত উদ্ধাৰ হৈছিল তিনিচুকীয়াৰ ফাইজান আহমেদৰ মৃতদেহ। IIT খড়গপুৰৰ মেকানিকেল ইঞ্জিনিয়াৰিঙৰ 3ৰ বৰ্ষৰ ছাত্ৰ আছিল ফাইজান। অৰ্ধগলিত মৃতদেহ উদ্ধাৰ হৈছিল ফাইজান আহমেদৰ। পৰৱৰ্তী সময়ত ফাইজানৰ পৰিয়ালৰ আবেদনৰ ভিত্তিত কলকাতা উচ্চ ন্যায়ালয়ে পুনৰ মৰণোত্তৰ পৰীক্ষাৰ নিৰ্দেশ দিছে। তাৰ পাছতে কবৰ খান্দি মৃতদেহ উলিয়াই পুনৰবাৰ ফৰেঞ্চিকৰ দলে মৰণোত্তৰ পৰীক্ষা সম্পন্ন কৰিছিল ফাইজানৰ।
আইআইটিৰ কেজিপি কেম্পাছৰ ভিতৰত থকা হোষ্টেলত হত্যাৰ বলি হৈছিল ফাইজান। প্ৰথম অৱস্থাত ফাইজানৰ মৃত্যুক আত্মহত্যা কৰা বুলি দাবী কৰিছিল হোষ্টেল কৰ্তৃপক্ষই, কিন্তু পৰিয়ালৰ লোকে মানি লোৱা নাছিল এই দাবী। আনকি খড়গপুৰ আৰক্ষীয়ে আত্মহত্যাৰ ঘটনা বুলিয়েই দাবী কৰিছে। দ্বিতীয়বাৰ মৰণোত্তৰ পৰীক্ষাৰ প্ৰতিবেদন ফৰেনচিক বিশেষজ্ঞ ডাক্তৰ অজয় গুপ্তাই দাখিল কৰাৰ পাছতে পোহৰলৈ আহে প্ৰকৃত ঘটনা। দ্বিতীয়বাৰৰ মৰণোত্তৰ পৰীক্ষাৰ প্ৰতিবেদনত উল্লেখ আছে কেনেকৈ হত্যা কৰা হৈছিল তিনিচুকীয়াৰ ফাইজান আহমেদক। মৰণোত্তৰ পৰীক্ষাৰ প্ৰতিবেদনত উল্লেখ কৰা অনুসৰি ফাইজানক পিছফালৰ পৰা পইণ্ট ব্লেংক ৰেঞ্জত গুলীচালনা কৰা হৈছিল ডিঙিত। আদালতে ফাইজান আহমেদৰ শৰীৰৰ ডিঙিৰ বাহিৰৰ সোঁফালৰ ওপৰৰ অংশৰ ভিডিঅ' আৰু ষ্টিল ফটো জমা দিবলৈ নিৰ্দেশ দিয়ে। কলকাতা উচ্চ ন্যায়ালয়ৰ ন্যায়াধীশ সলনি হৈছে। বৰ্তমান গোচৰটো ন্যায়াধীশ অমৃতা সিনহাৰ আদালতত শুনানি হ'ব আৰু এই প্ৰতিবেদনৰ পাছতে আই আই টি খড়গপুৰ কৰ্তৃপক্ষ আৰু এছ আই টিয়ে উত্তৰ দিব লাগিব বুলি মন্তব্য কৰিছে মাত্ৰীয়ে। লক্ষণীয়ভাৱে এছ আই টি আৰু আৰক্ষীৰ ভাষ্যৰ ওলোটা ফলাফল ওলোৱাত প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছে। আই আই টি খড়গপুৰত এইবাৰ এগৰাকী ছাত্ৰীৰ ৰহস্যজনক মৃত্যু। তৃতীয় বৰ্ষৰ এগৰাকী মেধাৱী ছাত্ৰীৰ মৃতদেহ উদ্ধাৰ। আই আই টি খড়গপুৰ চৌহদত উদ্ধাৰ হোৱা দেৱিকা পিল্লাই নামৰ জৈৱ বিজ্ঞান আৰু জৈৱ প্ৰযুক্তিবিদ্যা বিভাগৰ ছাত্ৰীগৰাকীৰ ঘৰ কেৰালাত। ছাত্ৰীগৰাকী আত্মহত্যা কৰা বুলি প্ৰকাশ কৰিছে আই আই টি খড়গপুৰ কৰ্তৃপক্ষই। সোমবাৰে হোষ্টেলৰ চৌহদতে উদ্ধাৰ হৈছিল দেৱিকা পিল্লাই নামৰ ছাত্ৰীগৰাকীৰ মৃতদেহ। আই আই টি খড়গপুৰ চৌহদৰ সৰোজিনী নাইডু ইন্দিৰা গান্ধী হোষ্টেলৰ সমাজ সেৱা আৰু সাংস্কৃতিক বিভাগৰ সম্পাদিকাও আছিল। অত্যন্ত মেধাৱী ছাত্ৰীগৰাকীৰ ৰহস্যজনক মৃত্যুৰ ঘটনাক সহজভাৱে ল'ব পৰা নাই পৰিয়ালৰ লোকে। ঢকুৱাখানা কাণ্ডৰ ন ন চাঞ্চল্যকৰ তথ্য পোহৰলৈ। ইতিমধ্যে স্পষ্ট হ'ল ডি এন এ পৰীক্ষাত সেয়া সুনীল গগৈৰ মৃতদেহ নহয়, সেয়া আছিল ৰাজমিস্ত্ৰী জাহাংগীৰৰ মৃতদেহ। ধুবুৰীৰ জাহাংগীৰ হুছেইনৰ পৰিয়ালত এই মুহূৰ্তত সুখৰ চাহ। ইতিমধ্যে পৰিয়ালে ইয়াৰ উচিত তদন্তৰ দাবী কৰিছে, ন্যায় বিচাৰিছে ভুক্তভোগী পৰিয়ালটোৱে। উল্লেখযোগ্য যে সুনীল গগৈ নিৰুদ্দেশ হোৱাৰ দুদিন পূৰ্বে নিৰুদ্দেশ হৈছিল ৰাজমিস্ত্ৰীৰ ধুবুৰীৰ জাহাংগীৰ হুছেইন। ৰহস্যজনকভাৱে এই সমগ্ৰ ঘটনাৰ এতিয়াও ৰহস্য ভেদ হ'বলৈ বাকী আছে। অতি পৰিকল্পিতভাৱে ৰাসায়নিক দ্ৰব্যৰে জ্বলাই দি হত্যা কৰা হৈছিল আৰু তাৰ পিছত কাটি নিয়া হৈছিল মুণ্ডটো। ইতিমধ্যে হাত দুখন জ্বলাই দিয়া হৈছিল, মূৰটো কাটি লৈ গৈছিল, অত্যন্ত চতুৰ আছিল ঘাতক। এটা বেল্টৰ টুকুৰাই অধিক ৰহস্য গ্ৰহণ কৰি তোলে ঢকুৱাখানাৰ সাপতীয়া নৃশংস হত্যাকাণ্ডক। বিভিন্ন সামাজিক সংগঠনে আয়োজন কৰিছিল সুনীল গগৈৰ ৰাজহুৱা আদ্য শ্ৰাদ্ধ, কিয়নো ডি এন এ পৰীক্ষাৰ যি তথ্য সেই তথ্যই আউল লগাই দিছে আৰু সকলো তথ্যই মুহূৰ্তত স্পষ্ট কৰিছে যে মৃতদেহ আছিল জাহাংগীৰৰ। ডিগবৈৰ বৰজান শিৱ মন্দিৰৰ সমীপত উদ্ধাৰ মৃতদেহ, পানীত পৰি থকা অৱস্থাত উদ্ধাৰ মৃতদেহ। মৃতদেহটো বালিজান খ্ৰীষ্টিয়ান গাঁৱৰ নিবাসী মটক মাৰ্চেল লবণ্ডুৰ বুলি চিনাক্ত কৰা হৈছে। উল্লেখযোগ্য যে কালি 2 মান বজাৰ পৰা নিৰুদ্দেশ হৈ আছিল মাৰ্চেল নামৰ লোকজন। খানাপাৰাৰ উৰণ সেতুৰ তলত ড্ৰাগছৰ বিৰুদ্ধে চলিল বৈশিষ্ট্য আৰক্ষীৰ অভিযান। সোমবাৰে নিশা চলোৱা অভিযানত মিৰু পেগু নামৰ এজন ড্ৰাগছ সৰবৰাহকাৰীৰ পৰা 36টা ড্ৰাগছ ভৰ্তি কণ্টেইনাৰ জব্দ। গ্ৰেপ্তাৰ হোৱা ড্ৰাগছ সৰবৰাহকাৰীটোৰ ঘৰ ধেমাজিত। সোণাৰীত ৰিনুৱাল ফাউণ্ডেশ্যন নিচামুক্তি কেন্দ্ৰত এজন যুৱকৰ মৃত্যু। দেৱজিৎ নন্দী নামৰ যুৱকজনৰ ৰহস্যজনক মৃত্যু। বিগত ছমাহে নিচামুক্তি কেন্দ্ৰটোত আছিল যুৱকজন। নিশা হঠাৎ অসুস্থ হৈ পৰা যুৱকজনক চিকিৎসালয়ত ভৰ্তি কৰোৱা হয় যদিও মঙলবাৰে চিকিৎসালয়ত যুৱকজনৰ মৃত্যু হয়। সোণাৰী টঙীয়া গাঁৱত কণমানী পুত্ৰক হত্যা কৰিলে পাষাণ পিতৃয়ে। মাতৃৰ কোলাতে দাৰে ঘপিয়ালে পুত্ৰক। সন্তানক কোলাত লৈ ফোনত কথা পাতি থকাৰ বাবেই খঙত অগ্নিশৰ্মা হৈ পত্নীক আক্ৰমণ কৰিছিল দাৰে। ভুলবশতঃ দাৰ ঘাপ মূৰত পৰাত শিশুটিৰ মৃত্যু হয়। হত্যাকাৰী পিতৃ বিশু তাঁতিক গ্ৰেপ্তাৰ। তিনিচুকীয়াত এখন ৰখাই থোৱা বাহনত এজন যুৱকৰ মৃতদেহ উদ্ধাৰ। তিনিচুকীয়াৰ মিছন পাৰা ৰামকৃষ্ণ সেৱা সমিতিৰ সন্মুখত উদ্ধাৰ মৃতদেহ। মৃত যুৱকজন জাগুণৰ বিপ্লৱ দেউৰী। ঘটনাস্থলীত হিজুগুৰি আৰক্ষী উপস্থিত হৈ ঘটনাৰ প্ৰাথমিক তদন্ত অব্যাহত ৰাখে। অৱশেষত উদ্ধাৰ হ'ল কিশোৰ ৰৌশন বসুমতাৰীৰ মৃতদেহ। সোমবাৰে কাৰ্বি আংলঙৰ মাঞ্জাৰ খিলনি বন্ধস্থলীৰ লংনিত নদীৰ প্ৰবল সোঁতত সন্ধানহীন হৈছিল কিশোৰীগৰাকী। এজন বন্ধুৰ সৈতে নদীত গা ধুই থকাৰ সময়তে সন্ধানহীন হৈছিল কিশোৰজন। তিনিচুকীয়াৰ পেঙেৰীৰ টেকেৰীত হস্তনিৰ্মিত বন্দুকসহ 2 ডকাইতক আটক। মহ ক্ৰয় কৰিবলৈ অহা 3 ব্যক্তিৰ পৰা ডকাইত দলটোৱে হস্তনিৰ্মিত বন্দুক আৰু চোকা অস্ত্ৰ দেখুৱাই লুটি নিছিল নগদ 1,70,000 টকা আৰু বিভিন্ন নথি পত্ৰ। 12 জুনত টেকেৰীত সংঘটিত হৈছিল ডকাইতিৰ ঘটনা।
দিশপুর আরক্ষীর জালত করা চোরের পর বৃহৎ পরিমাণের চুরি সামগ্রী উদ্ধার হেঙেরাবাড়ির গ্রেপ্তার করা চোর কেটা গুড়েশ্বরের হিমাংশু বর্মন আর সচলর রূপম রাভা নগাঁত চাঞ্চল্যকর ঘটনা দলঙর পর কলং নৈ জাম দিলে এজন যুবকে এ এস টি সি দলঙর পর জাপ দিলে যুবকজনে উদ্ধার হওয়া নাই যুবকজনের পরিচয় যুবকজনের সন্ধানত উদ্ধার অভিযান অব্যাহত ইপিনে মঙ্গলবারে কলং নৈত উদ্ধার হয়েছে এটা অচিনাক্ত মৃতদেহ আইন মহাবিদ্যালয়ের সমীপত উদ্ধার মৃতদেহটি ঘটনাস্থলীত নগাঁও আরক্ষী উপস্থিত হয়ে মৃতদেহটি উদ্ধার করে মনোনীত পরীক্ষার ব্যবস্থা করে সদ্য নির্মিত লখরা উড়ন সেতুত বৃহৎ ফাঁট নির্মাণের ছমাহ নহতে লখরা উড়ন সেতু ডিভাইডার খহি পড়ার বিটুমিনের পিচ সকলা সকলে উঠি গেছে যিকোনো মুহূর্তত হব পারে অঘটন মহানগরীত পুনের ফুটিল পানির পাইপ এইবার গণেশগুড়ীত ফুটিল পানির পাইপ মহানগরীত সঘনাই ফুটবলে ধরেছে পানির পাইপ এই সন্দর্ভত নির্লিপ্ত বিভাগীয় কর্তৃপক্ষ সামগ্রীত শিশু খাদ্যত বিষক্রিয়া সরকারে যোগান ধরা পুষ্টিকর খাদ্য খাই অসুস্থ হয়ে পড়ে শিশু গর্ভবতী মহিলা সহ পনেরোজন লোক বাজিয়া গাঁর খাগ্রাবাড়ির ৬৩ নম্বর অঙ্গনবাড়ী কেন্দ্রটির মেয়াদ উকলি যাওয়া দাইলর গুড়া বিতরণ করা হয়েছে পশ্চিমবঙ্গের রঙাপানী স্টেশনের সমীপত সোমবারে দুর্ঘটনা সংঘটিত স্থানত এতিয়া দিনে নিশায় রেলপথ মেরামতি তথা পুনর্নির্মাণের কাম চলিছে এতিয়াও ঘটনাস্থলীতে পড়ি আছে রেল লাইনের পর বাগরি পড়া কাঞ্চনজঙ্ঘা এক্সপ্রেসর প্রায় শূন্য বিচূর্ণ হয়ে পড়া ডবা কেটা রেল দুর্ঘটনার বাবে কেবাখনো রেলের চলাচল বাতিল আর পথ তথা সময়ের সাল সলনি ঘটা হয় সেই অনুসরি মঙ্গলবারে পাঁচখন রেলের চলাচল বাতিল করা হয় উজনি আর নামনিমা কাতিহার শিলিগুড়ি ইন্টারসিটি এক্সপ্রেস তথা শিলিগুড়ি কাতিহার ইন্টারসিটি এক্সপ্রেস একদরে উজনি আর নামনিমা নিউ জলপাইগুড়ি হাওড়া শতাব্দী এক্সপ্রেস তথা হাওড়া নিউ জলপাইগুড়ি শতাব্দী এক্সপ্রেসও বাতিল করা হয় শিলিগুড়ি যুগবাড়ি ইন্টারসিটি এক্সপ্রেস মঙ্গলবারে বাতিল করা হয়েছে আনহাতে নিউ জলপাইগুড়ি নিউ দিল্লী সুপারফাস্ট এক্সপ্রেসের সময়ের সাল সলনি নতুন সময় অনুসরি ১২ বজাত নিউ জলপাইগুড়ির যাত্রা করে এক্সপ্রেসখনে তিনিদিনের পাছতে নীলাচলের বুকুত আরম্ভ হব মহা অম্বুবাসী মেলা অম্বুবাসী মেলার বাবে সাজু হয়েছে জেলা প্রশাসন মন্দির কর্তৃপক্ষ অম্বুবাসী মেলালে সোঁত পাব লাখ লাখ ভক্তর নীলাচল দর্শন করা ভক্তসকলে স্নান করে দর্শন করে বশিষ্ঠাশ্রম দেওয়ালয়ত অম্বুবাসী উপলক্ষে নীলাচলের সমান্তরালক সন্ধ্যাচলের বুকু উদ্ভাসিত হব আলোকসজ্জার ভকতক আদরিবলে সাজু মন্দির কর্তৃপক্ষ শিবসাগরের রুদ্রসাগরের আঠাইসাগর বরনামঘরের সমীপত এটা সোণর মূর্তি উদ্ধার ৭-৮ ইঞ্চির সোণর কৃষ্ণর মূর্তিটি গামোচারে মেরিয়াই এখন চিঠি আর চারিজোড়া তামোল পানীরে এজন অচিনাক্ত লোকে এরি থ যায় উদ্ধার হওয়া সোণর মূর্তিটুক লো সৃষ্টি হয়েছে চাঞ্চল্য বোকাময় পথে জ্বলা কলা খুয়াইছে তামোলপুরের গুড়েশ্বরের শিঙি মারিবাসীক রাইজে বোকাময় পথটো নির্মাণের দাবীত ভূঁই রুই সাব্যস্ত করিলে প্রতিবাদ জরাজীর্ণ পথটোর নির্মাণত স্থানীয় বিধায়ক ভবেশ কলিতা আর বিটিআরর এম সি এল এ পবিত্র কুমার বড়োয়ে কোনো গুরুত্ব নিদিয়ার অভিযোগ রাইজ উত্তর গুয়াহাটির ছাত্র ছাত্রীর বাবে সুখবর ৫০% হ্রাস করা হয়েছে গুয়াহাটি সংযোগী রোপওয়ের ভাড়া জি এম ডিএ কর্তৃপক্ষ ঘোষণা করে এই কথা আগন্তুক এমাহর বাবে বহাল থাকিব এই সুবিধা নির্মাণের এবছরের পাছতে ভাঙিল জলজীবন মিশনের অধীনত নির্মিত করিমগঞ্জ রামকৃষ্ণনগরের সনবিল পানি যোগান আঁচনি দুমাহের বন্ধ হয়ে আছে বিশুদ্ধ খোয়া পানি যোগান আঁচনি নেড়ানেপেড়াক হওয়া বরষুণের ফলত ভাঙি পড়েছে প্রকল্পটির গার্ডওয়াল প্রকল্পটি নির্মাণ কার্যত অনিয়মের অভিযোগ স্থানীয় রাইজর পশ্চিম আর পূব কামরূপ বন সংগদলের রঙামাটি মির্জাকে ধরে বহুকেইখন ঠাইত বন্যহস্তীয়ে চলাইছে উপদ্রব বন্যহস্তীর উপদ্রবত অতিষ্ঠ রঙামাটিবাসীয়ে এইবার বন বিভাগের বিরুদ্ধে সাব্যস্ত করিলে প্রতিবাদ রঙামাটির পথ অবরোধ করে সাব্যস্ত প্রতিবাদ মুখ্যমন্ত্রী হিমন্ত বিশ্ব শর্মার সামাজিক মাধ্যমের পোস্টত স্থান লাভ করা কলিয়াবরের হেমপ্রভা বিশ্বাসের চাহ দোকানত উপস্থিত হল মন্ত্রী কেশব মহন্ত সোমবারে সন্ধিয়া হঠাৎ জখলাবন্ধাস্থিত হেমপ্রভা বিশ্বাসের চাহ দোকানত মন্ত্রীগী উপস্থিত হয়ে যুবতীগীক গামোচা পিন্ধাই শুভেচ্ছা জানালে কাজিরঙার রাষ্ট্রীয় ঘাইপথর দুয়ো কাষে পড়ে থাকা প্লাস্টিকর বটল বুতলি প্লাস্টিক মুক্ত করেছে দুই যুবকে জীবিকার স্বার্থত কাজিরঙার রাজপথর দাঁতির দুই যুবকে বুতলিছে প্লাস্টিক আর কাঁচর বটল সমান্তরালক কাজিরঙার পরিবেশ পরিচ্ছন্নতার ক্ষেত্রতো অবদান আগবাইছে দুই যুবকর এই কার্য এরি পলু পালনের স্বাবলম্বী টিংখাঙর লংবৈ পথারর গাঁর উদ্যমী মহিলা দিব্য কুঁয়ার এরি পলু পালন করে যথেষ্ট উপার্জন করার পরিয়ালটো পোহপাল দিবলে সক্ষম হয়েছে মহিলাগী দিব্য কুঁয়ার নামের মহিলাগীর এই কর্মক পরামর্শ দিয়ে উৎসাহ প্রদান করেছে রেশম বিভাগে
শোণিতপুৰৰ বৰ্ষদাৰ তুৰিপাম গাঁৱৰ একাংশ মহিলাই ঘৰতে আচাৰ চাবোন প্ৰস্তুত কৰি দেখুৱাইছে স্বাৱলম্বিতাৰ নিদৰ্শন। তুৰিপাম গাঁৱৰ সুনীতা দেৱীৰ নেতৃত্বত চাৰিগৰাকী গৃহিণী মহিলাই গাঁৱতে উৎপাদিত বিভিন্ন ফল মূলৰ আচাৰ প্ৰস্তুত কৰি এই আচাৰসমূহ বজাৰত বিক্ৰী কৰাৰ ব্যৱস্থা কৰে। জামুগুৰিহাটৰ বালিজুৰিত উত্তৰ নাগশংকৰ আঞ্চলিক গোৰ্খা ছাত্ৰ সন্থাৰ উদ্যোগত কৃতি ছাত্ৰ ছাত্ৰীসকলক সম্বৰ্ধনা জ্ঞাপন। বালিজুৰিৰ বাবু ধনপাল লিম্বু প্ৰেক্ষাগৃহত আয়োজিত এক অনুষ্ঠানত কৃতি শিক্ষাৰ্থীসকলক সম্বৰ্ধনা জ্ঞাপন কৰা হয়। বাক্সাৰ নিকাশীত কৃতি ছাত্ৰ ছাত্ৰীক সম্বৰ্ধনা জনালে গোৰ্খা সন্মিলনে। এই অভিনন্দন অনুষ্ঠানত হাইস্কুল শিক্ষান্ত পৰীক্ষা, উচ্চতৰ মাধ্যমিক চূড়ান্ত পৰীক্ষাত সুখ্যাতিৰে উত্তীৰ্ণ হোৱা 210 গৰাকী কৃতি ছাত্ৰ ছাত্ৰীক সম্বৰ্ধনা জনায়। কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানত দক্ষিণ দিশৰ কাৰ্বি পাহাৰত তামোল খেতিৰ বৈভৱ। কাজিৰঙাৰ দাঁতি কাষৰীয়া কাৰ্বি জনগোষ্ঠীয় গাঁওসমূহৰ বাসিন্দাসকলে পৰ্যটন ব্যৱসায়ক আঁকোৱালি ল'বলৈ আৰম্ভ কৰাৰ লগতে তামোলৰ খেতিৰে মোকলাইছে স্বাৱলম্বনৰ পথ। গুৱাহাটীৰ ছোৱালী ফুটবলৰ প্ৰসাৰৰ বাবে আয়োজন কৰা হয় ৰেইনব' কাপ ফুটবল টুৰ্ণামেণ্ট। ছোৱালী ফুটবল খেলুৱৈসকলক উৎসাহিত কৰিবৰ বাবে এই টুৰ্ণামেণ্টখন সোমবাৰে আয়োজন কৰা হয়। এই খেলখন আয়োজন কৰে ৰেইনব' ফুটবল কোচিং ক্লাবে, য'ত সহযোগিতা কৰে আছাম স্কিল ডেভেলপমেণ্ট মিছনে। সোমবাৰে অনুষ্ঠিত হোৱা ৰেইনব' কাপ ফুটবল টুৰ্ণামেণ্টখন উদ্বোধন কৰে ডিএছপি নয়নমণি শইকীয়া আৰু অসম মহিলা ফুটবলৰ প্ৰশিক্ষক মঞ্জু চলিহাই। এই টুৰ্ণামেণ্টখনত বিজয় হয় গুৱাহাটী ৱাৰিয়াৰ্ছ FC দলটোৱে। এইবাৰ ভাগ্যোদয় হ'ব পাৰে অসমৰ ক্ৰিকেটাৰ ৰিয়ান পৰাগৰ। জিম্বাবৱে ভ্ৰমণত টীম ইণ্ডিয়াত অন্তৰ্ভুক্ত হ'ব পাৰে ৰিয়ান পৰাগ। কেইবাগৰাকী জ্যেষ্ঠ খেলুৱৈ জিৰণি লোৱাৰ বাবে ৰিয়ানে পাব পাৰে আমন্ত্ৰণ। 6 জুলাইৰ পৰা টীম ইণ্ডিয়াৰ জিম্বাবৱে ভ্ৰমণৰ প্ৰথমখন টি20 খেল। আৰু এয়া আছিল দ্ৰুত সংবাদ। নমস্কাৰ।